অৰুণোদয় আঁচনি প্ৰায় সাতত্ৰিছ লাখ হিতাধিকাৰীলৈ বৃদ্ধি পাব আৰু আমি ইমানো চিন্তা কৰিছোঁ যে যিহেতু নিৰ্বাচন ফেব্ৰুৱাৰী মাহত হ'ব ঘোষণা মাৰ্চ এপ্ৰিল মে' অৰুণোদয় পাব নাপাব মানুহৰ মাজত সংশয়ো হ'ব পাৰে যদি নিৰ্বাচনী আয়োগে নিৰ্বাচনৰ সময়ত আমাক অৰুণোদয় দিবলৈ অনুমতি নিদিয়ে তেতিয়াহ'লে আমি ফেব্ৰুৱাৰী মাহতে যাতে আগতীয়াকৈ চাৰি মাহৰ অৰুণোদয় দি দিব পাৰোঁ তাৰো ব্যৱস্থা এই বাজেটত আমি ৰাখিছোঁ যদি আমাক অনুমতি দিয়ে প্ৰত্যেক মাহত দি যাব আমি নিৰন্তৰভাৱে দি যাম কিন্তু যদি আমাক অনুমতি নিদিয়ে যে এইটো পলিটিকেল স্কীম আপোনালোকে দিব নোৱাৰে তেতিয়াহ'লে আমি ফেব্ৰুৱাৰী মাহৰ শেষতেই অৰ্থাৎ মে' এপ্ৰিল মাৰ্চ ফেব্ৰুৱাৰী তাৰো ব্যৱস্থা এই বাজেটত আমি ৰাখিব পাৰিছোঁ তাৰ এই কথাবিলাকে বুজাই যে অসম বিত্তীয়ভাৱে